আজি পহিলা বহাগ, অসমীয়া নববর্ষৰ প্ৰথম দিনটোত বছৰটোৰ কুশল মঙ্গল কামনাৰে নামঘৰ মন্দিৰত অলেখ ভক্তৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। তিনিচুকীয়া জিলাৰ পানীতোলাস্থিত ঐতিহাসিক শ্ৰী শ্ৰী পানীতোলা বৰনামঘৰত ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা অহা ভক্তসকলৰ পুৱাৰে পৰা সমাগম দেখিবলৈ পোৱা গৈছে। অসমীয়া নৱবৰ্ষটোৰ প্ৰথম দিনটোত বছৰটোৰ বাবে কুশল মংগল কামনাৰে দেউতা ঈশ্বৰসকলৰ ওচৰত সেৱা লৈছে বিভিন্নজনে। ইফালে আজি পহিলা বহাগৰ বাবে শ্ৰী শ্ৰী পানীতোলা বৰনামঘৰত নিশাৰ ভাগত বিশেষ গুৰুত্বপূৰ্ণ সকামো আছে। আজি ঐতিহাসিক শ্ৰী শ্ৰী পানীতোলা বৰনামঘৰ 1803 চনৰ স্থাপিত, বহুতো দূৰ দূৰণিৰ পৰা আজি আহি ভক্তসকল আহি প্ৰথম বহাগতে এই আশীৰ্বাদ বিচাৰি তেওঁবিলাকে সেৱা প্ৰতিপন্ন হৈছে আৰু সেৱাৰ লগতে কিছুমান তামোল পাণ চাকি বন্তি দি আশীৰ্বাদ বিচাৰি তেওঁবিলাকে আহি বহুতো সুফল আৰ্জনো কৰিছে আৰু বহুতো মনৰ কামনা পূৰণো কৰিছে। সেই অৰ্থে তেওঁবিলাকে আহি পানীতোলা বৰনামঘৰত ভিৰ কৰি নামঘৰৰ পৰা সকলো অসমবাসীলৈ বিহুৰ সমিতি হললৈ আৰু সমূহ ৰাইজলৈ শুভেচ্ছা জ্ঞাপন কৰিলে। সকলোৱে সুখে সম্প্ৰীতিয়ে ভালে থাকক, অটুট ৰাখক, মিলা প্ৰীতি চেনেহ শ্ৰদ্ধাৰে থাকি আকৌ সোণৰ অসম গঢ়িবলৈ সকলোকে দেহত বল শক্তি দিয়ক পানীতোলা বৰনামঘৰ দেউতা আশীৰ্বাদ। আনহাতে দি আজি পহিলা বহাগৰ দিনটোক অসমীয়া ৰাইজে মানুহ বিহু হিচাপে পালন কৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি মানুহ বিহু পালন কৰিছে অসমীয়া ৰাইজে। এই বিশেষ দিনটোত কনিষ্ঠসকলে জ্যেষ্ঠসকল আৰু পিতৃ মাতৃৰ ওচৰত সেৱা লৈ বছৰটোৰ বাবে আশীৰ্বাদ বিচৰাটোও এটা পৰম্পৰা। পুৱাতে গা পা ধুই নতুন সাজ কাপোৰ পৰিধান কৰি এখনি শৰাই আগবঢ়াইছে জ্যেষ্ঠসকলক কনিষ্ঠসকলে। আৰু ইয়াৰ সমান্তৰালভাৱে ৰাজ্যবাসীয়ে ৰঙালীৰ ৰঙেৰে উদ্ভাসিত হৈ পৰিছে সমগ্ৰতে। এতিয়া ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।